বিয়ের ওই রতন রাজা জি হল হল এটি আর এখন গাঁত না থাকো কিয় মানে গাঁত এইদরে মদ ভাং খাই থাকা জীবন নাকি গতি মানে এবার ভাবিছো শহরে গিয়ে কিনা একটা করিম তই আক আমার গিয়ে কি করবি তো নিজেই চলিব চুপ কথা কবলে আছো ঘরলে যা বলে কিছু ঘরলে যা হি মরি যাব হেরো আমারে চলার কোনো থান ঠিক নাই কি করো কি নকর ভাবিয়ে পোৱা নাই তই আক আমার লগত গিয়ে কি করবি ওই বল কিবা এটা খাই লওঁ ঐ দাদা কওক খাবলৈ কি পাম ভাত পৰঠা চিংৰা সব আছে কি খাব আপুনি অ তহত ইয়াত অ তই কি কৰি আছ সেইবোৰ কথা বাদ দে তই হবলা ইয়াতে থাক অ মই ইয়াতে থাকো তোক লগ পাই ভালে হল দে মোক এটা কামৰ যোগাৰ কৰি দিব পাৰিবিনে মানে মই গাঁও এৰি গুচি আহিলো নহয় ভাবিছো চহৰতে কিবা এটা কৰিম হয় নেকি পাৰিলে ভাড়া ঘৰ এটা ঠিক কৰি দেচোন অ তই বৰ চিন্তাত পেলালি নহয় বাৰু ঠিক আছে বলচোন মোৰ লগত অ পইচাটো পিছত দিম ঐ তহঁত অলপ ইয়াতে ৰ মই আহি আছো হ'ব দে যা দাদা অ দাদা কৈছো ৰ হৰেন দেখোন খবৰ কিটো আছো আৰু দিয়ক বাৰু কচোন কি সকামত আহিলি টকা পইচা লাগে নেকি আকৌ নাই দাদা গাঁৱৰ পৰা দুজনমান মানুহ আহিছে ঘৰ এটা ভাড়াত লাগে পাৰিলে ঠেলা এখনো যোগাৰ কৰি দিব কোননো ঐ তহঁত এফালে ঐ আহ বলক এওঁলোক গাঁও সম্পৰ্কীয় দাদা নমস্কাৰ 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 ঐ মানুহকেইটা ভালনে আপুনি চিন্তাই নকৰিব তোৰ আশাতে দিছো আবেলি আহি চাবিকেইটা লৈ যাবি ঠিক আছে হ'ব দিয়ক তই যা ঠিক আছে এতিয়া কি কৰোঁ মোৰ ৰুমলৈকে বল অ বল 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 কৈছো থ নোৱাৰা কাম কৰিয়ে থাকে পেঙাটো বা শান্তি নোহোৱা হৈছে আৰু দেই ঐ মালিক এই ভাড়াটো দিয়ক ঐ বল বল সন্ধিয়া হবৰে হল মাংস কোনো ল'ব লাগিব সন্ধিয়া হবৰে হলহি মানুহজন এতিয়ালৈকে নাহিল যে ঠেলাখন চলাবলৈ বেঙাটোকো লগত লৈ গৈছিল কিবা বিপদত পৰা নাইতো হে প্ৰভু চাবা আৰু তুমি নুমলি ঐ নুমলি অ
আপোনালোক আহিলে অঁ এইটো ল কি মাংস আকৌ মাংস কিয় ভাত নবনাও বনাই যত উঠিব তই এটা কাম কৰচোন মোক এবাল্টিং পানী দে মই হাত মুখখন ধুই লওঁ আপুনি অকণ ৰওক মই আনি আছো আৰু শুনচোন মা মচলা ইয়াতে অনা আছে তই ধুনীয়াকৈ বনাবি হা যা এইটো বেঙাটো খুলি তেনেকৈ থাকিবি অঁ পানী আনিলা অঁ দিয়া কি হৈছে চাওঁ নাই নাই এই বন্ধুৰ মোৰ ঠেলা চলাইছোঁ যে এই চাওঁ দেখুৱাওকচোন সেই হৰি এইবোৰ কি কৰি ল'লে আপুনি তুমি চিন্তা নকৰিবা ঠিক হৈ যাব আপুনি মোৰ কাৰণে ইমান কষ্ট কৰিছে আহকচোন ভিতৰলৈ কিবা এটা ব্যৱস্থা কৰোঁ ঐ শুনচোন তোৰ লগত দেখা সেইদিনা মাইকী মানুহজনী কোনো বৰ ধুনীয়া দেই অনুমলি তোৰ লগত মোৰ কথা এটা আছে কি কথা সোনকালে ক মোৰ বহুত কাম আছে তই বিৰিয়ানীলৈ কিয় গ'লি তোক কিয় লাগে নহয় মানে মই তোক ভাল পাওঁ অসভ্যটো কি কথা ক'ব আহিছ আৰু তই মোৰ গাত হাত দিছ যে এৰি দে বুলি কৈছো ইয়াৰ আকৌ আজি কি হ'ল এনেকুৱাটো সি কেতিয়াও নকৰে সেই দিনটোৰ কথা এতিয়াও পাহৰা নাই নুমলি এতিয়া ক'ত যাবি এতিয়াতো তহঁত মোৰ কব্জাত কি হ'ল ভাড়া আছিলে কি বস্তু যাব এই বিয়াৰ বজাৰ কেইটামান নিব লাগে বিয়া বজাৰ অঁ ক'লৈ নিব লাগিব গড়চু এইটোৱে সুযোগ আজিয়ে সকলো সমাধান কৰিব লাগিব বাই পেলালে ঐ কত পলাইছ ৰ চালা কুকুৰ পুতে তোক ভাল বুলি ভাবিছিলো তই মোৰ বুকুত কামো মাৰ ৰ চালা গোলামৰ পুতেক পাইছে পলাল ঐ তই ভিতৰলৈ যা নুমলি হয় নুমলি তই ভাইলা তই চহলে আহি ইয়াক কি কৰিলি মোৰ গাত কোনো দুখ নাই কোনো দুখ নাই কথা ক'বলৈছ তই যদি আখৈ নিদিয় সি ইমান সাহস ক'ত পালে মোক বিশ্বাস কৰক আপোনাৰ শপত মই কোনো বেয়া কাম কৰা নাই চালি কথা ক'বলৈছ তোৰ গাত কোনো দুখ নাই তই কোনো বেয়া কাম কৰা নাই তোক আজি মই মোৰ গোটেই জীৱনটো লৈ পালত হৈ গ'লো চহলৈ আহি কিবা এটা নতুনকৈ কৰিম বুলি ভাবিছিলো এয়াতো সেই ৰপৰতে হৈ থাকিম চাল বুঢ়াসকলে ঠিকেই কৈছিল ধান এৰিলে মান এৰিবলগীয়া হয় গতিকে মই আজিয়ে এই চহৰ এৰি গুচি যাম আকৌ সেই গাঁৱৰ ঘৰলৈকে ঘূৰি যাম ঐ যা তালি টোপোলা বান আজি এই মুহূৰ্ততে মই যাম যা আকৌ